Hello everyone, মই দিব্যজ্যোতি শইকীয়া মই বৰ্তমান গুৱাহাটী ইউনিভাৰ্সিটি গণিত বিভাগৰ এজন PhD স্কলাৰ হয় তোমালোকে যদি এতিয়া BSc ফাৰ্স্ট সেমিস্টাৰ বা অন্য সেমিস্টাৰবোৰত পঢ়ি আছা তেনেহলে তোমালোকৰ কাৰণে এই চেনেলটো বহুত উপযোগী হ'ব কাৰণ এই চেনেলটোৰ জৰিয়তে যিবোৰ ভিডিও আপলোড কৰা হয় সেই ভিডিওবোৰত তোমালোকে উৎকৃষ্ট মানদণ্ডৰ যিবোৰ কনসেপ্ট হয় সেই কনসেপ্টবোৰ পাবা আৰু এই কনসেপ্টবোৰৰ জৰিয়তে তোমালোকৰ BSc সেমিস্টাৰৰ লগত ৰিলেটেড যিবোৰ টপিক আছে বুজাত নিশ্চয় সহায় হ'ব সো মই তোমালোকক সাজেষ্ট কৰিম যে তোমালোকে এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা আৰু যিমান পাৰা শেয়াৰ কৰিবা তোমালোকৰ লগতে যাতে সমান্তৰালভাৱে অন্য ষ্টুডেন্টবোৰেও এই ভিডিওবোৰ পায় আৰু লগতে ম্যাথমেটিক্সৰ বুজাত যাতে সহায় হয় সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল ৰিমান ইন্টিগ্ৰেশন সম্পৰ্কে আলোচনা কৰিম আৰু এই টপিকটো হৈছে BSc 5th সেমিস্টাৰৰ ৰিমান ইন্টিগ্ৰেশন আৰু মেট্ৰিক স্পেচ নামৰ পেপাৰখনৰ সো বিফোৰ গোইং টু study about Riemann integration first let us try to understand what is upper sum and lower sum so আমি ফার্স্ট জানি লো Riemann upper sum কি হয় Riemann lower sum কি হয় so তাৰ কাৰণে আমি ফার্স্ট কনসিডার কৰিম আমি কি চাই যাবা let us consider fx is a let us consider fx is a bounded function so কি consider কৰিছো fx is a bounded function so bounded function means so function to value to কেতিয়াও infinity ফালে না যায় that means it never tends to infinity that means what যে ইয়াৰ ৰেঞ্জৰ যিবিলাক ভ্যালু হয় সেইবিলাক লেস দেন ইনফিনিটি হ'ব that means ইনফিনিটিৰ কেতিয়াও নহয় ৰেঞ্জৰ ভ্যালু বিলাক ইনফিনিটি ফালে কেতিয়াও না যায় that means ইয়াৰ ৰেঞ্জত ফাইনাইট ভ্যালু বিলাক থাকিব ঠিক আছে সো এটো মই ৰাফলি যদি কওঁ সো ইয়াৰ মিনিংটো হয় এনেকুৱা ধৰণৰ যে বাউন্ডেড ফাংচন means its value never tends to infinity ঠিক আছে আৰু এই ফাংশনটো বাউন্ডেড অন কোড দিয়া আছে let us consider fx is a bounded function on the closed interval ab so a closed interval টোত কি দিয়া আছে বাউন্ডেড দিয়া আছে তাৰ পিছত কোৱা আছে কি সো আমি ফার্স্ট আমি বুজিব গৈ আছো কি যে Riemann upper sum আৰু lower sum কি হয় সো ফার্স্ট তাৰ কাৰণে আমি কি কনসিডাৰ কৰিছো let us consider fx is a bounded function on the closed interval ab and so upper sum আৰু lower sum বুজিবলৈ কাৰণে এই কথাখিনি তোমালোকে ফার্স্ট বুজি ল'ব লাগিব তো let এটা partition consider কৰিছো let us consider p is a partition so partition কি হয় মই কৈ আছো তোমালোকক p is a partition defined in such a way that be a partition define as কেনেদৰে ডিফাইন কৰা আছে চাবা p equal to x0 x1 x2 so dot ইয়াৰ মাজতে থাকিব xr - 1 xr then lastly xn ঠিক আছে so partition means কি হয় এই যেটো ক্লোজ ইন্টারভেল আছে ab ইয়াকে স্মল সাব ইন্টারভেলছত ভগোৱা that means ইয়াৰ মাজত আৰু অলপ পইণ্ট কনসিডাৰ কৰিম a b ক্লোজ ইন্টারভেলটোৰ মাজত আৰু যিবোৰ পইণ্টছক লৈ পেলাই আমি কি বনাম স্মল equal sub intervals banam or that means what we are partitioning the closed interval ab to small sub interval kenake banam suppose a pair to lolu x0 x1 so here eto sub interval bonwa means so equal sub intervals bonwa means ki hoy je a jitu duta point lolu x0 x1 eto loi bela eta sub interval banam so x0 x1 see ঠিক আছে তো সাব ইন্টারভেল বনালো আৰু ইয়াৰ লেংথটো আমি কেনেদৰে ফাইন্ড আউট কৰিম এই সাব ইন্টারভেলটো x1 - x0 সো ইকুৱেল সাব ইন্টারভেল মিন্স কি এই সাব ইন্টারভেলটো x0 সাপোজ মই এটো কনসিডাৰ কৰিছো x0 x1 নেক্সট সাব ইন্টারভেলটো হ'ব x1 x2 সো লাইকৱাইজ এনেকৈ গৈ নেক্সট ইন্টারভেলটো হ'ব সাব ইন্টারভেলটো হ'ব xr - 1 xr সো লাষ্টলি হ'ব গৈ xn n - 1 xn তো এই যিবিলাক সাব ইন্টারভেল বনাইছো হে ইকুৱেল হ'ব বুলি ইকুৱেল সাব ইন্টারভেল বনোৱা মিন্স কি হয় যে এই দুটা পইণ্ট ললো এই দুটা পইণ্টৰ মাজত লেংথটো কি হ'ল লেংথ অফ দা সাব ইন্টারভেলস আৰ ইকুৱেল that means x0 আৰু x1 এই দুটো সাব ইন্টারভেল হ'ব এই সাব ইন্টারভেলটো
তো এনেকৈ নহয় ইয়াত এনেকৈ লিখিব লাগিব সো এই সাব ইন্টারভেলটোৰ যেটো লেংথ হ'ব দ্যাট মিন্স L নেক্সট এই সাব ইন্টারভেলটো চাবা x1 x2 ইয়াৰ যেটো লেংথ হ'ব দ্যাট মিন্স নেক্সট সাব ইন্টারভেলটো কি x1 x2 তো ইয়াৰ লেংথটো কি হ'ব LA হ'ব লাগিব x2 - x1 তো এনেকৈ ইন দিস ওয়ে আমি লেংথ বিলাক ক্যালকুলেট কৰো আৰু এই লেংথ অফ দা সাব ইন্টারভেল ক্যালকুলেট কৰো আৰু এই লেংথটো কি হ'ব লাগিব ইকুৱেল হোৱা মিন্স সো প্ৰত্যেকটো সাব ইন্টারভেলৰ লেংথটো ইকুৱেল হ'ব লাগিব সো পাৰ্টিশন কৰা মিন্স এই ইন্টারভেলটোক যেটো ক্লোজ ইন্টারভেল আমি লৈছো সেই ইন্টারভেলটো স্মল সাব ইন্টারভেলছত এনেকৈ ভগোৱা দ্যাট মিন্স ইয়াৰ মাজত কিছু পইণ্টছ কিছুমান লৈ পেলাই আমি সাব ইন্টারভেল বনোৱা সো সিম্পলি আমি পাৰ্টিশন বুলি ক'লে এটোৱে বুজো ঠিক আছে সো ডিফাইন এজ ইয়াতে আৰু এটা কথা মন কৰিবা ইয়াতে x0 হয় x0 ৰ ভ্যালুটো হয় a আৰু যেটো লাস্ট ভ্যালু xn হয় এটো b দ্যাট মিন্স n পইণ্ট কিটা x0 টো কি বুলি কনসিডাৰ কৰা হয় পাৰ্টিশন কৰাৰ পিছত এই ক্লোজ ইন্টারভেলটো x0 টো a হিচাপে কনসিডাৰ কৰা হয় আৰু xn টো b হিচাপে কনসিডাৰ কৰা হয় ঠিক আছে সো আমি কি কৰিলো ফার্স্ট লেট আস কনসিডাৰ আপাৰ সাম আৰু লোৱাৰ সাম পঢ়িব গৈ আছো তাৰ কাৰণে আমি এখিনি কনসিডাৰেশন লৈ ললো কি কনসিডাৰেশন সোৱা কনসিডাৰ fx is a bounded function means its value never tends to infinity on a closed interval ab so closed interval ab ত আমি ফাংশন টো বাউন্ডেড বুলি কনসিডাৰ কৰিছো দেন কি কৰিছো let p is a partition defined as p equal to x0 equal to a x1 x2 xr minus 1 xr xn so আমি পাৰ্টিশন কৰিলো so এই ক্লোজ ইন্টারভেলটো পাৰ্টিশনটো কেনেদৰে কৰিলো এনেদৰে so x0 x1 x2 xr minus 1 xr xn ইয়াতে x0 টো কি হিচাপে কনসিডাৰ কৰা হয় তো ফার্স্ট এন্ড পইণ্ট টো a আৰু xn টো সেকেন্ড এন্ড পইণ্ট টো b বুলি কনসিডাৰ কৰা হয় আৰু এইবোৰ পাৰ্টিশন কৰা মিন্স কি যে এই ইন্টারভেলটোত আৰু কিছুমান পইণ্ট লৈ পেলাই সাব ইন্টারভেলত এই ইন্টারভেলটো ব্ৰেক কৰা ঠিক আছে এতিয়া কথাটো হ'ল আমি আপাৰ সাম আৰু লোৱাৰ সাম পঢ়াৰ আগতে আৰু দুটা ইম্পৰ্টেন্ট পইণ্ট নোট ডাউন কৰি ল'ব লাগিব সো এই পইণ্ট কিটা তোমালোকে চোৱা সো তোমালোকে যেহেতু ফার্স্ট সেম সেকেন্ড সেম থার্ড সেম তো রিয়েল ফাংশনৰ কথা পঢ়ি আহিছা অলৰেডি সো কিছুমান কথা তোমালোকে অলৰেডি জানিব লাগিব বুজিব লাগিব সেইবোৰ বুজিলে এইখিনি বুজাত অকমান সহজ হৈ যাব লাইক কিছুমান কথা মিন্স কিছুমান তোমালোকে কনসেপ্ট জানিব লাগিব তো তোমালোকে ইনফিমাম কি হয় তো ইনফিমাম অফ এ সেট বুলি ক'লে কি বুজা তো সুপ্রিমাম কি হয় সো এইবোৰ জানিব লাগিব সো মই যেতিয়া ফার্স্ট সেম সেকেন্ড সেমৰ কাৰণে ৰিয়েল এনালাইসিস পঢ়াম তেতিয়া তোমালোকক সুপ্রিমাম ইনফিমাম কি হয় এইবোৰ বিষয়ে মই লাহে লাহে কৈ যাম ষ্টিল অকমান ৰিকল কৰি ৰাফলি তোমালোকক সুপ্রিমাম আৰু ইনফিমাম কি হয় মই যেতিয়া এতিয়া আমি পঢ়াব গৈ আছো যি টপিক কিটা কি যে আপাৰ সাম আৰু লোৱাৰ সাম পঢ়াব গৈ আছো আৰু আপাৰ সাম আৰু লোৱাৰ সামত যেতিয়া এই ইনফিমাম আৰু সুপ্রিমামৰ কথা আহিব তেতিয়া মই তোমালোকক অলপ রাফলি মই বুজাই দিবলৈ চেষ্টা কৰিম কিন্তু যেতিয়া মই কন্টিনিউ কৰিম দ্যাট মিন্স ফার্স্ট সেম সেকেন্ড সেমৰ কাৰণে ৰিয়েল এনালাইসিস টপিকবোৰ যেতিয়া কন্টিনিউ কৰিম তেতিয়া মই তাত এই ইনফিমাম আৰু সুপ্রিমামৰ কনসেপ্টটো আৰু ভালকৈ বুজাই দিম সো আজি অলপ ৰাফলি তোমালোকে আইডিয়াটো লৈ লোৱা ঠিক আছে সো আৰু কেটামান কথা জানিব লাগিব হেকিটা হৈছে যে এমআৰ কি হয় তো জানি লোৱা এম সাফিক্স আৰ সো ইনফিমাম হয় এমআৰ ইজ নাথিং বাট ইনফিমাম কাৰ ইনফিমাম হয় এটো চাই লোৱা ইনফিমাম অফ দা ফাংশন যেটো ফাংশন আমি অলৰেডি কনসিডাৰ কৰিছো বাউন্ডেড ফাংশন তাৰ ইনফিমাম হয় কোড ইনফিমাম হয় এটো চোৱা xr less than equal to x sorry eto xr minus 1 হ'ব লাগিছিল eto r minus 1 কৰি লবা r minus 1 x suffix r minus 1 less than equal to x less than equal to xr so কি কোৱা আছে যে mr হৈছে small mr হৈছে infimum of the function fx where x is lying between কি দিয়া আছে xr minus 1 xr যদি আমি এই পার্টিশন টু পৰা মন কৰা যেটো পার্টিশন অলৰেডি কনসিডাৰ কৰিছো x0 x1 ... xr minus 1 xr লাষ্টত আছিল xn এই যেটো পার্টিশন আমি কনসিডাৰ কৰিছিলো অলৰেডি সেই পার্টিশন টুৰ পৰা আমি এটা সাব ইন্টারভেল কনসিডাৰ কৰো সাপোজ আৰু তাক অকমান গ্ৰাফিক্যালি বস্তুটো বুজিব লাগিব কাৰণ ইয়াতে ইন্টিগ্ৰেশন পঢ়িব গৈ আছো ইন্টিগ্ৰেশন
তো তোমালোকে জানাই আগতেও যেতিয়া তোমালোকে হাই সেকেন্ডাৰী পঢ়ি আহিছিলা হাই সেকেন্ডাৰী এৰিয়া আন্ডাৰ কি পাই পঢ়িছিলা এৰিয়া আন্ডাৰ কাৰ্ভস পঢ়িছিলা তো তেতিয়া তাৰ মিনিংটো কি আছিল ইন্টিগ্ৰেশন তো ইন্টিগ্ৰেশন ইনডিফিনিট ইন্টিগ্ৰেশনৰ মিনিংটো আছিল এৰিয়া আন্ডাৰ কাৰ্ভস সো আমি ইয়াত গ্ৰাফিক্যালি যেতিয়া বস্তুবোৰ বুজিম আৰু বেছি আমাৰ কনসেপ্টবিলাক ক্লিয়াৰ হৈ যাব তো আমি সাপোজ যিকোনো এটা ফাংশনৰ গ্ৰাফ লৈ লৈছো সে এটো কি লৈ লৈছো y fx ৰাইট এতিয়া সো আমি যিকোনো এটা এটো হল সাপোজ এটো ফার্স্ট পয়েন্ট টু x0 আৰু এটো ধৰা কে লাস্ট পয়েন্ট টু xn এতিয়া আমি যিকোনো এটা সাব ইন্টারভেল লৈছো সাপোজ xr -1 আৰু xr রাইট তো এই সাব ইন্টারভেলটো লৈছো xr -1 xr এতিয়া এই সাব ইন্টারভেলটো কাৰণে মন কৰিবা এই সাব ইন্টারভেলটোৰ কাৰণে যদি আমি চাও এটো y fx এই ফাংশনটো তো এই সাব ইন্টারভেলটোৰ কাৰণে মন কৰিবা এতিয়া চোৱা এই সাব ইন্টারভেলটোৰ কাৰণে এই সাব ইন্টারভেলটো কনসিডাৰ কৰি পেলাই এই mr টো আমি ক্যালকুলেট কৰিব লাগিব তো mr টো কেনেকৈ ক্যালকুলেট কৰিম mr টো হৈছে কি ইনফিমাম অফ দা ফাংশন কোড হয় এই সাব ইন্টারভেলটো লাইক ইয়াৰ মাজতো আৰু পইণ্টছ আছে ন ইয়াৰ মাজত আৰু পইণ্টছ আছে এই ইনফিমাম অফ দা ফাংশন fx mr হৈছে কি স্মল mr হৈছে ইনফিমাম অফ দা ফাংশন fx where x is lying between xr -1 xr মানে x to x ৰ ভ্যালু কিটা কি হয় এই ইয়াৰ মাজত থাকিব xr -1 xr ৰ মাজত থাকিব দ্যাট মিন্স এইবোৰ ভ্যালু এই পয়েন্টৰ ভ্যালু হ'ব এই পয়েন্টৰ ভ্যালু হ'ব এই পয়েন্টৰ এইটো পয়েন্টৰ সো এই মাজৰ পয়েন্ট বিলাক এই সাব ইন্টারভেল xr -1 মাজৰ পয়েন্ট বিলাক ইনক্লুডিং মানে কি xr -1 xr তো ইয়াত ইকুৱেলিটি আছে দেখিছে তোমালোকে দ্যাট মিন্স xr -1 আৰু xr ক ইনক্লুড কৰি পেলাই ইয়াৰ মাজৰ গোটেই বিলাক পয়েন্টতে আমি চাব লাগিব এই ফাংশনটোৰ কাৰণে ইনফিমাম কি হয় দ্যাট মিন্স ইনফিমাম কি হয় মিন্স ইনফিমাম মিন্স আমি জানো কি ইনফিমাম মিন্স greatest lower bound so greatest lower bound এই ফাংশনটোৰ যেটো greatest lower bound হয় that means আমি simply যদি কবলৈ যাও এই পয়েন্টখিনিৰ ভিতৰত কোনটো পয়েন্টত আটাইতকে এই ফাংশনটোৰ ভ্যালুটো আটাইতকে কম হ'ব আটাইতকে সৰু হ'ব so হেতুৱে হৈছে mr so যদি আমি লজিক্যালি চাও that means ইনফিমামৰ যেটো কনসেপ্ট হয় সেই কনসেপ্টটোৰ মতে যাও তেতিয়া হলে xr -1 xr এই সাব ইন্টারভেলৰ মাজৰ কোনবিলাক পয়েন্টত ইনক্লুডিং দা পয়েন্ট xr -1 xr তো কোনটো পয়েন্টত আটাইতকে সৰু ভ্যালু পাম এই ফৰ দিস ফাংশন fx তো লজিক্যালি চালে সোৱা গ্ৰেটেষ্ট লোৱাৰ বাউন্ড মিন্স কি সো এই ফাংশনটোৰ কাৰণে এইবিলাক পয়েন্ট ফাংশনটোৰ কাৰণে কাৰ্ভটো সোৱা এইবিলাক পয়েন্ট এই ফাংশনটোৰ কাৰণে লোৱাৰ বাউন্ড আৰু এই লোৱাৰ বাউন্ড বিলাকৰ ভিতৰত আটাইতকে এই পয়েন্ট সোৱা এইটো পয়েন্ট এই পয়েন্ট কিটা যদি কনসিডাৰ কৰো দ্যাট মিন্স ইয়াৰ কাৰ্ভডালৰ তলৰ ফালে থকা যিবোৰ পয়েন্ট আছে এই y fx ফাংশনটো যদি কনসিডাৰ কৰো তো এই তাৰ গ্ৰাফডালৰ কাৰণে এই তলৰ এই গ্ৰাফডালৰ ওপৰত থকা এইবোৰ বিন্দুত লাইক এইটো বিন্দু সো এই বিন্দুবোৰত ফাংশনটো কাৰণে কি পোৱা যাব লোৱাৰ বাউন্ড পোৱা যাব দ্যাট মিন্স ফাংশনটোৰ কাৰণে সৰু ভ্যালু বিলাক পোৱা যাব ঠিক আছে লোৱাৰ বাউন্ড বিলাক পোৱা যাব তো এই লোৱাৰ বাউন্ড বিলাকৰ ভিতৰত গ্ৰেটেষ্ট কোনটো এই আটাইতকৈ ওপৰত থাকাটো ন তো এই xr -1 এই যেটো পয়েন্ট হয় এই পয়েন্টটোত ফাংশনটো কাৰণে গ্ৰেটেষ্ট লোৱাৰ বাউন্ড পোৱা যাব ঠিক আছে তো এই পয়েন্টটো হৈছে গ্ৰেটেষ্ট লোৱাৰ বাউন্ডৰ পয়েন্ট গতিকে xr -1 ত এই ফাংশনটোৰ কাৰণে কি পাম আমি ইনফিমাম পাম মানে সোৱা এই লোৱাৰ বাউন্ড বিলাকৰ ভিতৰত আটাইতকৈ গ্ৰেটেষ্ট যেটো লোৱাৰ বাউন্ড হয় হেতু হৈছে ইনফিমাম গতিকে যদি তোমালোকক কোৱা যায় যে এই সাব ইন্টারভেলটোত এই ফাংশনটোৰ কাৰণে ইনফিমাম ভ্যালুটো কি হ'ব বুলি ক'লে তোমালোকে জাস্ট কি কৰিব লাগিব জাস্ট ইউ নিড টু put this value of x that means x equal to তোমালোকে কি পুট কৰিব লাগিব xr -1 পুট কৰিব লাগিব দেন তোমালোকে ফাইন্ড আউট কৰিব লাগিব what is the value of xr -1 so ফাংশন এটাটো কিবা দিয়া থাকিবই তো fx equals like x square বা কিবা বেলেগ ফাংশন দিয়া x square + 1 দিয়া থাকিব তোমালোকে জাস্ট if you have to calculate mr that means infimum of the function at this sub interval that means a xr -1 a xr is sub interval to jodi tumaloke mr calculate koribo loga hoy tene hole what you need to do you just put the value of x equal to xr -1 and you try to calculate what is xr -1 just x or height xr -1 to put koriba
আৰু fx r minus 1 ক্যালকুলেট কৰিবা হেতুৱে হ'ব সেই পাৰ্টিকুলাৰ ফাংচনটোৰ কাৰণে ইনফিমাম ঠিক আছে সো ইন দিস ওয়ে আমি এটা সাব ইন্টারভেলত কি কৰো ইনফিমাম ক্যালকুলেট কৰো তো ইনফিমাম অফ দা ফাংশন ক্যালকুলেট কৰো তো এই x r minus 1 x r এই সাব ইন্টারভেলটো ইনফিমাম অফ দা ফাংশন কি হ'ব তো এটো ইনফিমাম অফ দা ফাংশন mr ইকুয়াল টু f x r minus 1 কাৰণ এই x r minus point to a function টোৰ ওপৰত কি হয় greatest lower bound that means a function টোৰ কাৰণে greatest lower bound কিন্তু কোনটো পইণ্টত পাম আমি x r minus 1 পইণ্টত greatest lower bound টো পাম so আমি infimum of the function that means mr যদি আমাক ক্যালকুলেট কৰিব দি আমি কেনেদৰে ক্যালকুলেট কৰিম mr equal to f of x r minus 1 at this sub interval what a sub interval to infimum that means mr so mr এতিয়া আমি গম পালো so mr greatest lower bound a function টোৰ কাৰণে কি হয় গম পালো এতিয়া নেক্সট আমি কি সাম চেক কৰিম আমি এই ফাংশন টোৰ কাৰণে কি হয় supremum কি হ'ব তো so for the same consideration of the sub interval that means a x r minus 1 x r ৰ কাৰণে এই sub interval টো যদি কনসিডাৰ কৰো এই same sub interval টোৰ কাৰণে আমি mr সাম capital mr আমি চেক কৰিম so capital mr কি হয় that means supremum of the function কি হয় আমি চেক কৰিম তো এখিনি কৰাৰ পাছত আমি upper sum lower sum ক্যালকুলেট কৰাৰ সুবিধা হ'ব ঠিক আছে so mr capital mr that means কি হয় supremum of the function fx on the sub interval x r minus 1 xr তো ইয়াত কি হ'ব এটা supremum means কি হয় least supremum means হয় কি হয় least upper bound তোমালোকে জানাই সো এক যদি পঢ়ি আইছা ভালকে বুজি পাবা নহলে অকমান অসুবিধা হ'ব স্টিল মই ইয়াৰ কাৰণে ভিডিও বনাম তেতিয়া আৰু ভালকে বুজি পাবা supremum is least upper bound ঠিক আছে সো এই ফাংশনটোৰ কাৰণে মন কৰা এই y fx ৰ কাৰণে তো আপাৰ বাউন্ড কোনবিলাক হ'ব এই x r minus 1 আৰু x r যদি সাব ইন্টারভেলটো কনসিডাৰ কৰা তো আপাৰ বাউন্ড হ'ব সোৱা এইফালে এই পইণ্ট বিলাকত আপাৰ বাউন্ড পাম ঠিক আছে এই পইণ্টস বিলাকত এই ফাংশনটোৰ গ্ৰাফডাল যেটো হয় তাৰ এই পইণ্ট বিলাকত মন কৰিবা জাস্ট above the point xr তো এই বিলাক এই আপাৰ বাউন্ডস বিলাক পাম ঠিক আছে এই xr r2 এটা আপাৰ বাউন্ডে হ'ব এটা কথাটো হল এই আপাৰ বাউন্ডবোৰৰ ভিতৰত এই ফাংশনটোৰ কাৰণে এই আপাৰ বাউন্ড কাৰণে এই for the function y equal to fx the upper bounds are these points এই পইণ্ট বিলাকে আপাৰ বাউন্ড হ'ব এটা সোৱা supremum is কি supremum হৈছে যে least upper bound এই upper bound বোৰৰ আটাইতকৈ সৰু যেটো upper bound হয় হেতু হল least upper bound তো কোনটো পইণ্টত পাম একদম তলত থকাটোৱে least upper bound হ'ব that means at the point x equal to r we get the what least upper bound for the function তো এই পইণ্টত পাম আমি least upper bound so এতিয়া কথাটো হল যে আমি এই mr টো ক্যালকুলেট কৰিব লাগে আমি upper bound কোনটো পইণ্টত পাম least upper bound কোনটো পইণ্টত পাম আমি গম পাই গলো that means x r bound গতিকে এই mr টো কাৰণে mr that means mr means if we try to calculate mr that means the supremum of the function fx at the sub interval x r minus 1 xr তেতিয়া হলে কি হ'ব supremum of the function কি হ'ব জাস্ট কি কৰিব লাগে এবাৰ x ৰ ঠাইত আমি কি পুট কৰি দিব লাগে xr কাৰণ xr পইণ্টত আমি least upper bound পাইছো আৰু supremum meaning টো হৈছে যে least upper bound so mr কি হ'ব f xr হ'ব ঠিক আছে that means what আমি এই ইন্টারভেলটো চাব লাগে তো এই সাব ইন্টারভেলটো চাব লাগে সো যদি রাফলি মই কওঁ তেনে হলে এই x r minus 1 xr এই সাব ইন্টারভেলটো চাব লাগে এই সাব ইন্টারভেলটো গোটেইপুৰ পইণ্টছৰ ভিতৰত কোনটো পইণ্টত আটাইতকৈ ফাংশনটোৰ আমি একদম ম্যাক্সিমাম ভ্যালুটো পাম তো অবভিয়াসলি এই পইণ্টটোতে পামগৈ এই পইণ্ট xr minus 1 টো নাপাওঁ xr minus 1 ত আমি কি পাইছিলো ইনফিমাম পাইছিলো তো এই ব্লক পইণ্টটো নাপাম একদম আটাইতকৈ এই পইণ্টটোত আমি কি পাম ফাংশনটোৰ কাৰণে ম্যাক্সিমাম ভ্যালু পাম আৰু সুপ্ৰিমামৰ যদি আমি সুপ্ৰিমামৰ যেটো কনসেপ্ট that means least upper bound কনসেপ্ট হয় তেতিয়া হলেও সেই মতেও আমি এই পইণ্টটোতে কি পাম ফাংশনটোৰ কাৰণে মই অলৰেডি দেখাই দিছো যে এই পইণ্টটোতে কি পাম আমি maximum value পাম ফাংশন so mr will be equal to f of x r minus so mr equal to f of xr তো আমি এই xr point x equal to xr লৈ পেলাই f of xr উলিয়ালে
for a particular function আমি কি পাম supremum of the function at a particular sub interval আমি পাম ঠিক আছে সো এতিয়া আমি এটা প্ৰবলেম লম সো প্ৰবলেমটো লোৱাৰ আগতে আমি ডেফিনিশ্যন কিটা mr capital mr আৰু small mr হে লিখিলো ন এতিয়া আমি কি লিখিলম আপাৰ সাম আৰু লোৱাৰ সামৰ যেটো ডেফিনিশ্যন হয় হেতু লিখিলম ডেফিনিশ্যন কিটা তাৰ পিছত আমি কি কৰিম আমি এটা প্ৰবলেম লম আৰু প্ৰবলেমটো সহায়ৰে আমি এই আপাৰ সাম আৰু লোৱাৰ সাম কেনেদৰে আমি ফাইন্ড আউট কৰো আমি চাম ঠিক আছে সো বহুত ইজি ওয়েত শিকাই দিছো বস্তুখিনি তোমালোকে ৰিপিট কৰি কৰি চাবা তেতিয়া আৰু বেছিক ক্লিয়াৰ হ'ব তোমালোকৰ সো আৰু যিখিনি মই লিখাই দিছো এখিনি পজ কৰি পেলাই স্ক্ৰিনশ্বট লবা নহলে পজ কৰি পেলাই ডাউন কৰি লবা যাতে বস্তুবোৰ বুজাত সহায় So lower sum or definition to likhi loa lower sum aru yak denote kora hoy LPF so eneke kyo likha hoy lower sum or definition to LPF karon ei lower sum to kar upor depend kore function to upor to depend kore function to lower sum uliam no kintu he partition to upor depend kore etu karone LPF p bili likha hoise to LPF or definition to hol summation r from 1 to n MR LPF means lower sum bili kole ki ahibo infimum of the function ahibo MR ahibo to MR delta XR so etu jodi ami summation to break kori likho keneke likhim M1 delta X1 M2 delta X2 plus dot Mn delta Xn So yate moi ekhini bostu khini okkoman akko bujai disu mr hoise soa mr hoise to in general mr hoise the supremum of the function at a particular sub interval thik ase aru xr delta xr hoise ki length of the sub interval it is so m1 it is ekhini ke r summation to so r from 1 to n so ekhini ke r prothomete r thait 1 patilu tasot 2 patilu up to n pati pele ami ekhini break kori likhilu ite m1 ki hoy तो m1 হয় যেটো ডেল্টা x1 সো পার্টিশন তো যদি সোয়া মন কৰা পার্টিশন তো কি আছিল x0 x1 x2 ডট xn তো এই পার্টিশন তো সোয়া ফার্স্ট সাব ইন্টারভেল তো কি কোন কিটা পয়েন্ট লৈ পেলা বনাম এই x0 আৰু x1 লৈ পেলা বনাম ঠিক আছে এতিয়া সোয়া এই m1 তো হল কি এই m1 তো হল কি the supremum of the infimum of the function infimum of the function the infimum of the function code infimum of the function a sub interval dot ki hoy infimum hoy eta next similar way to ami m2 ki hoy bili ko m2 hobo ki in next sub interval to কোনটা পয়েন্ট লৈ বনাম এই দুটা পয়েন্ট লৈ বনাম that means x1 x2 এই sub interval dot কি হয় m2 to কি হয় infimum হয় ঠিক আছে infimum of the function হয় ঠিক আছে এই sub interval এটা similar way এই mn বিলি কলে mn কি হ'ব mn হ'ব কি infimum of the function quote infimum of the function কোনটো sub interval xn minus 1 a xn a sub interval to infimum hobo aru delta x1 delta x2 delta xn ki hoy so delta x1 bili kole so delta x1 first interval to sub interval to ki hoy etu length hoy eta so first sub interval to ki hoy so a partition to jodi mon kor first sub interval to hoy etu second to hoy etu tarke last to ki hobo ya agor xn minus 1 eta jodi logai do etu hobo last sub interval The delta x1 means length of the sub interval. Our length of the sub interval keneke uliao is second point to pra first point to ami minus ko x1 minus x0 ko the delta x2 ki hoy x2 minus next sub interval jodi so x1 minus x2 to x2 minus x1 hobo so in this way ami delta xn ki pam xn minus 1 so a kita hol length of the sub interval ulua formula so ekhini bostu tumaloge mon koriba তো ইজিলি LPF উলাউতে হেল্প হ'ব দ্যাট মিন্স আমি কি কৰিলো আকৌ এবাৰ মই কৈ দিছো তো মিনিং টু সোয়া LPF ফৰ ডেফিনিশন টু হল r summation r from 1 to n mr small mr delta xr তো LPF lower sum উলিয়াবলৈ হলে কৰে আমি infimum to চাও
ইনফিমাম ভ্যালুটো লওঁ ফাংশনটো কোড সাব ইন্টারভ্যালবোৰ যিবোৰ সাব ইন্টারভ্যাল ইকুৱেল সাব ইন্টারভ্যালত আমি গিভেন আমি যেটো ক্লোজ ইন্টারভ্যাল দিয়া আছে হেতু ব্ৰেক কৰো সেই সাব ইন্টারভ্যালবোৰত আমি ফাংশনটোৰ ইনফিমাম ভ্যালুটো কনসিডাৰ কৰো সো ইয়াক যদি ব্ৰেক কৰি আৰু ভ্যালুবিলাক ডিফাৰেন্ট পাৰ্টি 1 ৰ পৰা n লৈকে পাৰ্টি দিও তেতিয়াহলে আমি কি পাম m1 delta x1 m2 delta x2 plus ... mn delta xn এটা সো m1 m2 এই mn বিলাক কি হয় মই কৈছোৱে mr বুলি লৈছো ইন জেনাৰেল ইনফিমাম লৈছো গতি m1 m2 mn বিলাক ইনফিমামই হ'ব বাট এই m1 m2 mn এই ইনফিমাম বোৰ কোড হ'ব এই ডিফাৰেন্ট সাব ইন্টারভ্যালটোত হ'ব তো m1 infimum of the function hobo code kundu sub intervalot ei x0 x1 sub interval m2 infimum of the function hobo kundu sub intervalot next jitu sub interval bonibo x1 x2 ei sub interval to lastly mn infimum of the function hobo kundu sub intervalot xn minus 1 xn aru ei delta x1 delta x2 delta xn ki hoy moi koisu length of the sub interval hoy to delta x1 means ki ami first point to second point to minus koisu x1 minus x0 delta x2 is x2 minus x1 ... in this way delta xn hoise xn minus 1 to etu hoise lpf for definition next ami pohim upper sum or definition to upper sum or definition to so upf so again upper sum upper sum or ami keneke denote kuru upper sum to so upper sum denote in this way lpf or upf u stands for upper u capital letter upper sum means first letter do play upper sum to denote kora hoy to p depend on p etu karone p bili likha hoy ase to f ho ase so upf keneke define kora hoy so r from 1 to n to upper sum gotike yate supremum of the function denote kora hoy etu hobo delta xn to yate jodi ami r value bila pati dau ki hobo m1 delta xr m1 delta x1 m2 delta x2 plus ... mn delta xn yate swa m1 ki hoy supremum of the function to jitu partition consider korisu p equal to x0 x1 ... xn সেই partition to first yate aru eta point dekhai diu x2 to bilak ase aru point bilak enege x0 x1 x2 x3 ... ia majote jodi eta jiguno eta tomar sub interval consider koribo bisara like xr minus 1 xr to ... x xn agot ki ase xn minus 1 ase to a partition to lolu a partition to equal sub interval dot bhogwa pasot ei m1 to ki hoy supremum of the function fx kuntu sub interval hoy first sub interval x1 m1 denote korisu to first sub interval to ki bonibo x0 x1 thik ase so in the similar way m2 is the supremum of the function fx kuntu sub interval next sub interval that means x1 x2 right so in this way mn ki hobo supremum of the function fx kuntu sub interval xn minus 1 a xn is sub interval to ki hoy supremum of the function hoy to m1 m2 mn ebila kolu ar delta x1 delta x2 a delta xn ki hoy hebur hoy jibur equal sub interval break korisu heburor length hoy so that means x1 minus x0 hobo etu first to so next to ki hobo delta x2 bili kole x2 minus x1 to x delta xn bili kole xn minus xn minus 1 ঠিক আছে right so ekhini buji paisa to a definition to da use kori pelai amak jetia eta particular function dia thake he particular function to garone ami ki korim eta particular close interval ot ami ki korim upper sum lower sum calculate korim now we take a problem and with the help of this problem we try to understand what is upper sum and what is lower sum for a given function at a particular interval. So question eta lua question compute
lower sum LPF and UPF and LPF of the function fx equal to x square on the interval এটা interval দিয়া আছে 0,1 for a given partition এটা partition দিয়া আছে partition to কৰি থোৱা আছে so কিছুমান ক্ষেত্ৰত partition to বনাই দিয়া না থাকে so এই partition to আমি কনস্ট্ৰাক্ট কৰি লব লগা হয় so এই পাৰ্টিকুলাৰ প্ৰবলেমটো কাৰণে partition to বনাই দিয়া আছে so ইজি হৈ যাব আমাক কৰিব কাৰণে ক্যালকুলেট কৰিব কাৰণে তো দিয়া আছে কি 0 1/4 then 3/4 sorry 2/4 হ'ব next 2/4 next আছে 3/4 then 1 দিয়া আছে গটিকে কি কৰা আছে যে পাৰ্টিশন এটা বনাই দিয়া আছে পাৰ্টিশনটো এই পাৰ্টিশনটোত আমি কি কৰিব লাগে LPF আৰু UPF আমি ফাইন্ড আউট কৰিব লাগে সো আমি ইজিলি UPF and LPF আমি ফাইন্ড আউট কৰিব পাৰিম জাস্ট আমি এতিয়ালৈকে যিকিটা ডেফিনিশন পঢ়িলো LPF আৰু UPF ৰ জাস্ট সেই ডেফিনিশন কিটা আমি ফলো কৰি পেলাই we will try to find what is LPF and UPF for the given function f of x equal to x square in the closed interval 0,1 and for the given partition p equal to 0 1/4 2/4 3/4 and 1 so ইয়াত মন কৰিবে এই given partition টো এবাৰ মন কৰা so question টো দিলে সদায় আমি question টোতে হিন্ট কেটা থাকে so অলপ ধৈৰ্য সহকাৰে আমি এই প্ৰবলেমটো ভালদৰে পঢ়ি ল'ব লাগে এবাৰ ফাৰ্স্ট so p কি দিয়া আছে 0 1/4 2/4 3/4 1 so ইয়াতে কেটা সাব ইন্টারভেলত ব্ৰেক কৰা আছে মন কৰাছোন তেতিয়াহে আমি গম পাম যে r ভ্যালুটো কোৰ পৰা কলৈ লম so কাৰণ আপাৰ সাম লোৱাৰ সামৰ সামেশন লিখা থাকে r from 1 to n so এই n ৰ ভ্যালুটো কি হ'ব আমি উলাই ল'ব পাৰিম so ইয়াতে সব পাৰ্টিশন টো চোৱা 0 1/4 2/4 3/4 তো 1 so ইয়াতে কেটা ইকুৱেল সাব ইন্টারভেল বনিব so এটা ইয়াৰ পিছত নেক্সট এটো দুটা নেক্সট তিনটা এটা চাৰিটা ঠিক আছে তো ইয়াত n ৰ ভ্যালু কিমান হ'ব so r equal to n লিখিছিলো ন তো ইয়াতে r equal to n or equal to r equal to n equal to কিমান হ'ব ভ্যালুটো কিমান হ'ব ইয়াতে 1 2 3 4 4 হ'ব that means r runs from what 1 to কলৈকে হ'ব 4 লৈকে হ'ব ঠিক আছে so এতিয়া আমি সলিউশনটো কৰিম এটা ফাংশনটো কি দিয়া আছে fx equal to x square দিয়া আছে এখিনি লিখি লৈছো আৰু ক্লোজ ইন্টারভেলটো দিয়া আছে 0,1 আৰু পাৰ্টিশনটো কি দিয়া আছে অলপ সাইডত লিখি লৈছো 0 1/4 2/4 3/4 then 1 ঠিক আছে সো এতিয়া এখিনি ডাটা দিয়া আছে আমাক আমি এখিনি পৰা LPF UPF ফাইন্ড আউট কৰিব লাগিব তো সলিউশন so LPF ৰ আমি যেটো ডেফিনিশন হয় আমি লিখিলম তো LPF ইয়াতে r ভ্যালুটো কোৰ পৰা যাব 1 ৰ পৰা আমি 4 লৈকে লম আমি অলৰেডি ক্যালকুলেট কৰি ৰাখিছো কেটা সাব ইন্টারভেল বনিব এটা দুটা তিনটা চাৰিটা so n ৰ ভ্যালু 4 হ'ব তো ইয়াতে mr কি লিখিম so সোয়া LPF ৰ ক্ষেত্ৰত মই অলৰেডি কৰি ৰাখিছো আমি ইনফিমাম অফ দা ফাংশন তো mr আৰু কি হ'ব ডেল্টা xr so এটো ব্ৰেক কৰি লিখিলে কি হ'ব m1 delta x1 m2 delta x2 m3 delta x3 plus m4 delta x4 এটা আমাৰ কাম কিটা কি সো আমাৰ কাম হৈছে ইয়াতে ইম্পৰ্টেন্ট কাম হৈছে important task for this particular problem is we need to calculate m1 m2 m3 and m4 at the given particular sub intervals আমি যেকিটা sub interval partition to বনোৱা আছে যেকিটা sub interval আমি পাইছো ইয়াৰ পৰা সেই sub interval কিটাত আমি কি কৰিব লাগিব m1 m2 m3 and m4 আমি ক্যালকুলেট কৰিব লাগিব তো ইজিলি ক্যালকুলেট কৰিব পাৰিম তো ফাৰ্স্ট ইন m1 ৰ ভ্যালুটো ক্যালকুলেট কৰিলো তো m1 ৰ ভ্যালুটো কি হ'ব আমি জানো যে m1 is কি হয় f of first মন কৰিবা m1 is f of x r minus 1 ঠিক আছে mr কি আছিল mr আছিল কি আছিল
mr equal to small mr equal to f of xr minus 1 that means the two given sub interval dia asile definition to kotha mo goi aso xr minus 1 xr so left hand side ot thoka point tur value to di pela ami olaisil thik ase so x equal to xr minus 1 di pela ami ki korisilo loi pelai mr small mr equal to f of xr minus 1 ami calculate kori ki paisilo de function to karone jetu infimum value hoy at the given sub interval xr minus 1 xr ami calculate korisu itia jodi ami m1 ulio itia so m1 kuntu sub interval uliam so first sub interval 0 1/4 so ki korisilo iate আমি কি কৰিম লেফট হ্যান্ড সাইডত থকা পইণ্টটো লৈ পেলাই আমি কি কৰিম আমি x ৰ ভ্যালুটো কি লম x = 0 লৈ পেলাই আমি কি কৰিম কাৰণ লেফট হ্যান্ড সাইডত থকা যেটো ইন্টাৰভেল আছে সাব ইন্টাৰভেল তাৰ লেফট হ্যান্ড সাইডত থকা পইণ্টটো লৈ পেলাই আমি ইনফিমাম অফ দা ফাংচন এট দ্যাট পাৰ্টিকুলাৰ সাব ইন্টাৰভেল ক্যালকুলেট কৰিছো গতিকে ইয়াতে ইনফিমাম মিস সৰু ভ্যালুটো পাব লাগিব ন সৰু ভ্যালুটো ক'ত পাম এই 0 পইণ্টত পাম x = 0 তো লিষ্ট আপাৰ বাউন্ডাৰী যেটো কনসেপ্ট হয় মই অলৰেডি ক'লো সেই টুৰ মতে আমি x = 0 ফাংচনটোৰ কাৰণে ইনফিমাম ভ্যালু মানে লেফট হ্যান্ড সাইডৰ পইণ্ট কিটা লম সো এই আমি যেতিয়া ইনফিমাম দা ফাংচন উলিয়াম তো আপাৰ সাম লোৱাৰ সামৰ ক্ষেত্ৰত তো আমি প্ৰত্যেকটো সাব ইন্টাৰভেলৰ লেফট হ্যান্ড সাইডত থকা পইণ্টটো লৈ পেলাই সো দিস ইজ দা ইজিয়েষ্ট ওয়ে টু আন্ডাৰস্ট্যান্ড তো আমি লেফট হ্যান্ড সাইডত থকা পইণ্টটো লৈ পেলাই কি কৰিম আমি ফাংচনটো ভ্যালু দিম দ্যাট মিন্স স্মল m1 কিমান হ'ব f0 তো f0 ফাংচনটো ভ্যালু কিমান ফাংচনটো ডেফিনিশনটো কি দি আছে f of x = x², তো m1 0 হ'ব নেক্সট m2 উলিয়াব লাগে সো m2 সোয়া নেক্সট সাব ইন্টারভেলটো কি ইয়াতে 1/4 2/4 সো লেফট হ্যান্ড সাইডৰ পইণ্টটো লৈ পেলাই আমি কি কৰো ইনফিমাম অফ দা ফাংচন এট দিস পার্টিকুলার সাব ইন্টারভেল 1/4 2/4 আমি ক্যালকুলেট কৰো ইয়াতে লেফট হ্যান্ড সাইডৰ পইণ্টটো কি আছে 1/4 সো x ৰ ভ্যালুটো 1/4 লৈ পেলাই m2 টো ক্যালকুলেট কৰিম দ্যাট মিন্স f of 1/4 that means কি হ'ব according to the definition of the function f of x = x², f 1/4 কি হ'ব 1/16 হ'ব since f of x = x². so m2 পালো next আমি কি কৰিম m3 ক্যালকুলেট কৰিম so গুটি কিটা ভ্যালু ক্যালকুলেট কৰিব লাগিব তো কিটা ভ্যালু তোমালোকে নোট ডাউন কৰি ৰাখিবা তাৰছত জাস্ট আমি তাত পুট কৰি দিম লোৱাৰ সামৰ যেটো ডেফিনিশন হয় তো m2 হোল পালো 1/16 m1 পালো 0 so next আমি কি কৰিম m3 ক্যালকুলেট কৰিম সো m3 কোড ক্যালকুলেট কৰিব লাগিব নেক্সট যেটো সাব ইন্টারভেল 2/4 দেন 3/4 সো ইয়াৰ কাৰণে কোনটো পইণ্টত আমি ইনফিমাম পাম 2/4 মানে লেফট হ্যান্ড সাইড পইণ্টত সো x = যদি 2/4 লও দ্যাট মিন্স 1/2 ন তো m3 কি হ'ব m3 will be equal to f 1/2 তো value of the function infimum of the function at the point x = 1/2 তো infimum to কোনটো পইণ্টত পাম 1/2 পইণ্টতে পাম according to the definition of infimum তো f of 1/2 কিমান হ'ব 1/4 হ'ব নেক্সট আমি m4 ক্যালকুলেট কৰিব লাগে তো সিমিলার ওয়ে লাস্ট আমি যেটো সাব ইন্টারভেল পাইছো 3/4 1 সো ইয়াত কিমান হ'ব f of 3/4 হ'ব লেফট হ্যান্ড সাইডৰ পইণ্টটো লম কাৰণ x = 3/4 লম ন তেতিয়া infimum পাম তো কিমান হ'ব তো 9/16 হ'ব সো আমি m1 m2 m3 m4 ক্যালকুলেট কৰিলো আৰু সোয়া ইকুৱেল সাব ইন্টারভেল ভাগ কৰা হৈছে সো ইকুৱেল length of each sub interval is equal ইতিয়া সোয়া এক ডেল্টা x1 কি হ'ব মুখতে ক্যালকুলেট কৰিব পাৰি ডেল্টা x1 কি হ'ব এই সেকেন্ড পইণ্টৰ পৰা ফাৰ্স্ট পইণ্টটো ফাইন্ড আউট কৰিব ডেল্টা x1 মিন্স কোনটো সাব ইন্টারভেল দেখাই দিছো প্ৰথমতে তাৰ পিছত আৰু তেতিয়া মই যেতিয়া কৰিম প্ৰবলেমবোৰ তেতিয়া তাত মই নেদেখাম আৰু জাস্ট মুখতে ক্যালকুলেট কৰি দিম তোমালোকক সো ডেল্টা x1 কোনটো সাব ইন্টারভেলৰ কথা কৈছো 0 1/4 তো এই সাব ইন্টারভেলটো লেংথ ফার্স্ট সাব ইন্টারভেলটো লেংথটো হৈছে ডেল্টা x1 তো 0 1/4 সেকেন্ড পইণ্টৰ পৰা ফার্স্ট পইণ্টটো ফাইন্ড আউট কৰি দিব মাইনাস কৰি দিব লাগে মই কৈছিলো তো 1/4 - 0 = 1/4 তোমালোকে মন কৰিলে দেখিবা যে প্ৰত্যেকটো সাব ইন্টারভেল ইকুৱেলৰ কথা কৈছো যেহেতু তো ইয়াত ভ্যালু বিলাক ইকুৱেল আহিব সো নেক্সট সাব ইন্টারভেলটো সোৱা 2/4 - 1/4 সাব ইন্টারভেলটো কি 1/4 2/4 ৰাইট সো ইয়াৰ পৰা কিমান পাম আকৌ 1/4 পাম সিমিলার ওয়ে ডেল্টা xc যদি ক্যালকুলেট কৰা তো কোনটো সাব ইন্টারভেলৰ কথা কৈছো 3/4 2/4 দেন 3/4 তো এটো সাব ইন্টারভেল থার্ড again সোয়া 3/4 - 2/4 কৰিলে again 1/4 হ'ব তো সিমিলার ওয়ে ডেল্টা x4 টো ক্যালকুলেট কৰি লবা তো একে সেম 1/4 পাবা সো m1 কি পালো 0 পালো ডেল্টা x1 পালো 1/4 সো m2 কি পালো m2 পাইছো আমি 1/16
So delta x2 to কি পাইছো 1/4 so এই সাব ইন্টারভেল গুলোৰ লেংথ বিলাক একেই হ'ব so m3 কি পাইছো আমি m3 পাইছো 1/4 so length of the sub interval delta x3 কি হ'ব 1/4 so lastly m4 পাইছো কিমান পাইছো 9/16 our length of the sum interval is delta x4 equal to 1/4 so এতিয়া সোয়া এটো to 0 হৈ যাব ফার্স্ট টু তো এই কিটা পৰা মন কৰা এই টার্ম পৰা 1/4 টা কমন আহি আছে so in bracket কি থাকিব 1/16 plus 1/4 plus 9/16 so ইয়াৰ পৰা তোমালোকে যদি এখিনি ক্যালকুলেট কৰি লোৱা কিমান পাবা 16 তো LCM আহিব 16 তো 1 plus 4 plus 9 so ইয়াৰ পৰা কি পাবা গৈ 14 divided by 4 into 16 so lastly কি হ'ব ইয়াৰ পৰা 2 2 4 7 that means ইয়াৰ ভ্যালু তো পাবা গৈ 7/32 so মই ফ্রেমত নাহিব so মই অলপ রাইট হ্যান্ড সাইডত লিখি দিছো ভ্যালুটো so কিমান পাবা গৈ ক্যালকুলেট কৰাৰ পিছত after this calculation simplification 7 by কিমান হ'ব 2 into 16 7/32 ঠিক আছে so lower sum of value to কিমান পালা 7/32 so in this way lower sum to calculate কৰিব লাগে so আমি কি কৰিলো মই আকবা কৈ দিছো m1 m2 m3 m4 value to calendar calculate কৰিছো যেটো ফার্স্ট সাব ইন্টারভেল আছে এই সাব ইন্টারভেল to 0.1/4 তাত value of the infimum of the function calculate কৰো আৰু infimum of the function calculate কেনেকৈ কৰিলো ইয়াৰ কাৰণে কোনটো পইণ্টত ইনফিমাম হ'ব হেতু চাই পেলাই আমি ক্যালকুলেট কৰিলো যে লেফট হ্যান্ড সাইডত থকা পইণ্টত ইনফিমাম আহিব গতিকে x = 0 পুট কৰি ভ্যালু অফ দা ফাংশন ক্যালকুলেট কৰি তেতিয়া ইনফিমাম তো পাই গলো 0 পালো নেক্সট সাব ইন্টারভেল তো কি কৰিলো m তো উলিয়ালো 1/4 2/4 তো লেফট হ্যান্ড সাইডৰ পইণ্ট বিলাক লৈ পেলাই ইনফিমাম বোৰ ক্যালকুলেট কৰি m1 m2 m3 m4 ক্যালকুলেট কৰিলো জাস্ট ইনফিমামৰ যেটো কনসেপ্ট হয় এই কনসেপ্টটো ইউজ কৰি পেলাই আমি m1 m2 m3 m4 ভ্যালু উলিয়ালো নেক্সট সাব ইন্টারভেল কিটা ডেল্টা x1 ডেল্টা x2 ডেল্টা x3 ডেল্টা x4 আমি ভ্যালু উলিয়াই পেলাই আমি কি কৰিলো চালো যে লোৱাৰ সাম কি হ'ব সো লোৱাৰ সাম ক্যালকুলেট কি পালো 7/32 সো মই জেনেকে ফলো কৰিবলে ওলাইছো তোমালোকে তেনেকে ফলো কৰিবা সো ইজিলি ক্যালকুলেট কৰিব পাৰিবা সো নেক্সট আমি কি সাম আপাৰ সাম UPF সো UPF কি হ'ব ডেফিনেশন টু মতে r ভ্যালু টু 1 টু কি যাব 4 ক্যাপিটাল MR into delta xr so অলপ এক্সপান্ড কৰি দিও এটো ভাগি দিও তো কি হ'ব m1 delta x1 m2 delta x2 এবাৰ আপাৰ সামৰ কথা কৈছো গতিকে সুপ্রিমামৰ কথা কনসিডাৰ কৰিম m2 তো m3 delta x3 plus m4 delta x4 sorry to r লিখিলো 4 হ'ব delta x4 এতিয়া আমি এই m1 m2 m3 একিটাই ক্যালকুলেট কৰিব লাগিব so first sub interval to hol 0.1/4 so মই অলৰেডি কৈছোৱে যে এই sub interval কিটা এটা যিকোনো এটা sub interval ধৰি লৈছিলো আগতে xr - 1 xr এই sub interval টো মই দেখাই দিছিলো যে infimum কোনটো পইণ্টত সুপ্রিমাম কোনটো পইণ্টত আহে এই রাইট হ্যান্ড সাইডৰ পইণ্টত আহে xr ত আমি কি পাইছিলো সুপ্রিমাম পাইছিলো that means mr পাইছিলো কোনটো পইণ্টত এই xr পইণ্টত ফাংশনটো যেটো ভ্যালু হয় হেতু পাইছিল xr পইণ্টত আমি x = xr পইণ্টত আমি সুপ্রিমাম অফ দা ফাংশন পাইছিল that means mr পাইছো ঠিক আছে সো আমি এই রাইট হ্যান্ড সাইড পইণ্ট কিটা লৈ আমি এতিয়া সুপ্রিমাম কিটা ফাইন্ড আউট কৰিম at all these sub interval so first sub interval to সুপ্রিমাম কি হ'ব m1 হ'ব আৰু কি হ'ব f of xr বুলি কৈছো রাইট হ্যান্ড সাইডত থকা পইণ্টটো that means 1/4 so 1/4 কিমান হ'ব so according to the definition of the function f of x = x is 1/16 so m2 কি হ'ব কোনটো আমি সাব ইন্টারভেল লম এবা 1/4 2/4 so right hand side থকা পইণ্টটো কি 2/4 so আমি f of 2/4 কম that means 1/2 to ultimately 1/4 আহিব ঠিক আছে তো m2 হৈ গল তো ইয়াৰ পাছত আমি কি কৰিম m1 উলিয়ালো m2 উলালো এবাৰ m3 m3 to কিমান পাম so third sub interval কি হয় 2/4 then 3/4 so right hand side থকা পইণ্টত গতিকে f of 3/4 তো কিমান হ'ব 9/16 so lastly আমি m4 ক্যালকুলেট কৰিম তো m4 কোট হ'ব কোনটো সাব ইন্টারভেলত 3/4 1 so right hand side থকা পইণ্ট 1 ত
f of 1 ওলাব লাগে according to the definition of the function f of x equal to x square কিমান হ'ব 1 হ'ব সো আমি m1 m2 m3 m4 ক্যালকুলেট কৰো আৰু ডেল্টা x1 ডেল্টা x2 ডেল্টা x3 ডেল্টা x4 ক্যালকুলেট কৰা দৰকাৰ নাই তো প্ৰত্যেকটো ভ্যালু অলৰেডি আমি যেতিয়া lpf ওলাইছিলো ক্যালকুলেট কৰিছিলো সো প্ৰত্যেকটো ভ্যালু ডেল্টা x1 ডেল্টা x2 ডেল্টা x3 ডেল্টা x4 that means the length of the each sub interval is equal to 1/4 পাইছো তো m1 m2 m3 m4 পালো সো আমি ভ্যালুবিলাক পাতি দিম সো m1 ৰ ভ্যালু কি পালো তো m1 ৰ ভ্যালু পালো আমি কিমান 1/16 delta x1 1/4 হয় জানাই m2 ভ্যালু কিমান পাইছো আমি 1/4 তো delta x2 কিমান জানা 1/4 m3 কিমান হয় 9/16 the length of the sub interval delta x3 কিমান হয় 1/4 lastly m4 equal to 1 and 1/4 so এইখিনি তোমালোকে ক্যালকুলেট কৰিবা so ক্যালকুলেট কৰি পেলাই তোমালোকে ভ্যালুটো পাবা 15/32 ঠিক আছে so in this way আমি কি কৰিব পাৰো upper sum lower sum for a given function at a particular particular closed interval and at a particular given partition বা partition যদি দিয়াও না থাকে by partitioning the given closed interval into equal sub intervals we can calculate upper sum and lower sum for a given function so আমি এই upper sum আৰু lower sum যেটো কনসেপ্ট হয় সেই কনসেপ্টটো শিকিলো আজি ভিডিওটো লগতে upper sum আৰু lower sum কেনেদৰে ক্যালকুলেট কৰিব লাগে তাৰ ডেফিনিশনটো কি ডেফিনিশনটো শিকিলো আৰু প্ৰবলেম এটাৰ জৰিয়তে আমি upper sum কেনেদৰে ফাইন্ড আউট কৰিব লাগে lower sum কেনেদৰে ফাইন্ড আউট কৰিব লাগে শিকিলো so আমি নেক্সট ভিডিওটোত আমি upper integral lower integral কেতিয়া হয় সাম লগতে Riemann integral কেতিয়া হয় সেই সম্পৰ্কে আলোচনা কৰিম ঠিক আছে so thank you for visiting my channel so যিমান পাৰা শেয়াৰ কৰিবা লগৰবোৰৰ লগত and don't forget to subscribe my channel so that you can get the notification of all new uploaded videos